মেষ ৰাশি, আপোনাৰ ক'ৰবাত যাব লগা হ'ব পাৰে আজি দিনটোত। আপোনাৰ যি কাম কাজ আছে দৈনন্দিন জীৱনৰ, সেই কাম কাজৰ বাবে আজি আপোনাৰ সম্পৰ্কত বাধাৰ সন্মুখীন হোৱাৰ সম্ভাৱনা আছে। সেয়েহে আবেগক আজি নিয়ন্ত্ৰণত ৰাখক বুলি কৈছে, যাতে আপোনাৰ সম্পৰ্কত আপোনাৰ আবেগৰ কাৰণে কোনো ধৰণৰ বাধা যাতে নাহে। কাৰণ আপোনাৰ যি আবেগ আছে, সেই আবেগে হয়তো খুব বেছি সৰু কথাতে বা খুব বেছি তেনেকুৱা ধৰণৰ কথা বতৰাৰ জৰিয়তে খং উঠাই দিব পাৰে। সেই গতিকে খুব বেছি ভালদৰে আপুনি আজি দিনটোত ধ্যান দিয়াটো প্ৰয়োজন। আজি মুক্ত মনেৰে কাম কৰাত নিজৰ সক্ষমতা অনুভৱ কৰিব আপুনি। অৰ্থাৎ যি কাম কৰিব আজি দিনটোত, সেই কাম আপুনি যেন নিজে কৰিব বিচাৰিছে, আপোনাৰ সেই কামটোৰ ক্ষেত্ৰত যেন কোনেও আপোনাক বাধা দিয়া নাই, তেনেকুৱা এক আপুনি অনুভৱ কৰিব। আপোনাৰ আজি দিনটোত আৰ্থিকভাৱে উন্নতি হোৱা পৰিস্থিতিৰ সন্মুখীন হোৱাৰ সম্ভাৱনা আছে। অৰ্থাৎ এইটো কৈছে, যদি আপুনি ব্যৱসায়িকভাৱে জড়িত বা তেনেকুৱা ধৰণৰ কোনো ব্যক্তি যি ব্যৱসায়িকভাৱে বা টকা পইচা উপাৰ্জনৰ লগত জড়িত হৈ থাকে, তো তেনে ক্ষেত্ৰত কৈছে যে আজি আপুনি এনেকুৱা এটা বিষয় বা এনেকুৱা এটা সুবিধা পাব পাৰে যোনটোৰ জৰিয়তে আপুনি হয়তো বহুত টকা উপাৰ্জন কৰিবলৈ এক আজি দিনটোত সুবিধা বা ক'বলৈ গ'লে এক আকস্মিক লাভ আপুনি কৰিব পাৰে। আৰু কৈছে আপুনি আৰ্থিক ক্ষেত্ৰখনৰ উপৰিও আজি আত্মীয় তথা বন্ধুৰ লগত সময় কটালে মধুৰ সময় পাৰ হ'ব আৰু সুযোগ পাব বুলি কৈছে। বন্ধুৰ লগত বুলি এইকাৰণে কৈছে, কাৰণ আপুনি হয়তো যেতিয়াই বন্ধুৰ লগত সময় কটায় আপোনাৰ মনটো হয়তো খুব বেছি ভাল লাগে, আৰু সেইটোৱে কাৰণ যে বন্ধুৰ লগত সময় আজি দিনটোত নিশ্চয়কৈ কটাওক, আৰু পাৰিলে আত্মীয় মানুহৰ লগতো, যোনখিনিৰ লগত আপুনি সময় কটাই ভাল পায়। সতৰ্ক থাকিব, কাৰণ আজি আপুনি বন্ধু হেৰুৱাৰ সম্ভাৱনাও আছে। এইটো আপোনাৰ প্ৰথমতে মনত আছে হয়তো যে প্ৰথম শাৰীটোত কৈছিলে আবেগক আজি দিনটো নিয়ন্ত্ৰণ কৰি ৰাখিবলৈ চেষ্টা কৰিব। গতিকে সেই আবেগক আপোনাৰ বন্ধুত্বৰ ক্ষেত্ৰতো আজি দিনটো নিয়ন্ত্ৰণ কৰি ৰাখিব, কাৰণ আমি আবেগৰ বশৱৰ্তী হৈ কেতিয়াবা কিছুমান মানুহক এনে কিছু কথা কৈ দিওঁ যোনখিনি আমি পিছত অনুভৱ কৰোঁ, কিয় ক'লোঁ, ক'ব নালাগিছিলে। তো তেনেকুৱা ধৰণৰ পৰিস্থিতি আজি দিনটোত আপোনাৰ হৈ যাব পাৰে। বন্ধুৱে কিবা এটা ক'ব, খঙত আপুনি কিবা এটা কৈ দিলে আপোনালোকৰ মাজত তেনেকুৱা পৰিস্থিতিও আহি যাব পাৰে। সেই গতিকে যিয়ে নহওক কিয়, সময় আৰু পৰিস্থিতি ভালদৰে বুজিহে আজি দিনটোত কথা ক'ব, আবেগক যিমান পাৰে নিয়ন্ত্ৰণ কৰিব। আজি ভাল লগা মানুহজনৰ সৈতে সময় কটোৱাৰ সুযোগ আপুনি লাভ কৰিব। আপোনাৰ মা দেউতা, আপোনাৰ প্ৰেমিক প্ৰেমিকা, বন্ধু বান্ধৱী, স্বামী স্ত্ৰী, কাৰণ ভাল লগা বুলি কওঁতে ইয়াত বহুতো মানুহ আহি পৰে। আপুনি হয়তো আপোনাৰ বহুতো বস্তু এনেকুৱা ভাল লগা আছে বা ভাল লগা মানুহ আছে যাৰ সৈতে আপুনি সময় কটাই ভাল পায়। আজি পাৰিবাৰিকভাৱে কিছু কিছু ক্ষেত্ৰত সমস্যা অহাৰ সম্ভাৱনা আছে, গতিকে পাৰিবাৰিক ক্ষেত্ৰখনতো আপুনি ভালদৰে ধ্যান দিয়ক। সমাধান অনুসৰি আজি দিনটোত পৰাপক্ষত সুমধিৰা ৰঙৰ বস্ত্ৰ পৰিধান কৰক, আৰু পঞ্জিকাৰ মতে দিয়া শুভ সময় অনুসৰি দিনটোৰ কৰ্মখিনি কৰিবলৈ চেষ্টা কৰক, যাতে এক ভাল প্ৰতিফলন আজি দিনটোত দেখিবলৈ পায়। আৰু আজি দিনটোৰ পঞ্জিকাৰ মতে দিয়া শুভ সময়খিনি হৈছে ৰাতিপুৱা 6:10 পৰা 9:20 ভিতৰত, আবেলি 5:10 পৰা ৰাতি 8:40 ভিতৰৰ সময়খিনি শুভ সময়। সেইখিনি ব্যৱহাৰ কৰক, নিশ্চয়কৈ এক ভাল প্ৰতিফলন দেখিবলৈ পাব। শুভ সংখ্যা 6, শুভ ৰং হৈছে সুমথিৰা। বৃষ ৰাশি, বৃষভ ৰাশিৰ লোকসকলৰ কৈছে যে আপোনাৰ কামক লৈ আপোনাৰ মনত আজি প্ৰেমভাৱ জাগি উঠিব। গতিকে আপুনি যিটো কাম কৰি আছে এইটো আমি সদায় দেখিবলৈ নাপাওঁ, কাৰণ আপুনি যেতিয়াই এটা কাম সদায় কৰি থাকে তেতিয়াহ'লে এদিন নহয় এদিন সেই কামটোৰ প্ৰতি আপোনাৰ মোহ বা ভালপোৱাটো কমি আহে। কিন্তু আপোনাৰ আজি দিনটোত যিটো কাম কৰি আছে বা কৰিব আপুনি, সেই কামটোক লৈ পুনৰবাৰ হয়তো কিছু ভাল প্ৰতিফলন দেখিবলৈ পাব বুলি কৈছে। আৰু কৈছে যে আপোনাৰ স্বাস্থ্যৰ উন্নতিৰ কাৰণে আজি দিনটো আপোনাৰ ভাল দিন, গতিকে স্বাস্থ্যক লৈও আপুনি আজি দিনটোত যিমান পাৰে চেষ্টা কৰক যাতে কিবা যদি সৰু সুৰা অসুবিধা আহে, কাৰণ বৰ্তমান সময়ত বেমাৰ আজাৰ মানুহৰ যেনেকৈ হ'বলৈ ধৰিছে, কেতিয়া কি বেমাৰ হৈ যায় কোনেও নাজানে। সেই গতিকে খুব ভালদৰে আপুনি আজি দিনটোত চেষ্টা কৰিব যাতে সেইখিনি ভাল হৈ থাকে স্বাস্থ্যৰ ক্ষেত্ৰত। টকা পইচাৰ ক্ষেত্ৰতো আজি অলপ বেছি নজৰ দিবলৈ কৈছে, এইকাৰণে হয়তো আপোনাৰ খৰচ পাতিবিলাক হিচাপতকৈ বেছি বা আপোনাৰ হাতৰ পৰা বাহিৰত যাবও পাৰে। আপোনাৰ আবেগক আজি নিয়ন্ত্ৰণত ৰখাত কঠিন হ'ব পাৰে। আপুনি হয়তো আজি দিনটোত কাৰোবাৰ প্ৰতি যদি খং নুঠাওঁ বুলি ভাবি থাকে,
হয়তো খবককৈ উঠি যাব পাৰে খংটো বা এনেকুৱা হ'ব পাৰে যে কোনোবা পৰিস্থিতিত আপুনি ভাবে যে মই আজি দুখ নকৰোঁ কিন্তু তেনেকুৱা পৰিস্থিতিত আপোনাৰ দুখ বা তেনেকুৱা ধৰণৰ বিষয় আহি পৰিব পাৰে গতিকে তেনে ক্ষেত্ৰত আজি দিনটোত আপুনি ভালদৰে ধ্যান দিয়াটো প্ৰয়োজন আৰু আপোনাৰ আত্মীয়ৰ কোনোবাই আজি আপোনাৰ মনত এক বিশেষ স্থান লাভ কৰিব পাৰে বুলি কৈছে আপোনাৰ ঘৰৰ কোনো মানুহ হয়তো আপোনাৰ আজি দিনটোত তেওঁৰ ব্যৱহাৰ বা তেওঁৰ কথা বতৰাখিনিৰ জৰিয়তে আপোনাৰ তেওঁক ভাল লাগিব পাৰে আকস্মিকভাৱে আজি লাভ হোৱাৰ সম্ভাৱনা আছে বুলি কৈছে আকস্মিকভাৱে এক ভাল পৰিস্থিতি আজি দিনটোত আপোনাৰ সন্মুখত থিয় হ'ব পাৰে সেয়া আপোনাৰ যিকোনো পৰিস্থিতি হ'ব পাৰে লাগিলে সেয়া আপোনাৰ আৰ্থিক হওক আপোনাৰ ব্যৱসায় হওক বা অন্য যিকোনো বিষয় সৰুৱে হওক লাগিলে কিন্তু হ'বও পাৰে পাৰিবাৰিকভাৱে আজি কৰা ক্ৰিয়াকলাপে আপোনাৰ আনন্দিত কৰি ৰাখিব বুলি কৈছে আপুনি যদি ঘৰখনৰ লগত সময় কটায় বা ঘৰৰ কাৰণে যদি কিবা এটা কৰে সেইটোৱে আপোনাক আনন্দ দিব ধৰি লওক কিবা এটা বস্তু কিনি আনিলে বা ঘৰৰ মানুহখিনিৰ লগত সময় কটালে চাব আপোনাক খুব বেছি হয়তো আনন্দিত অনুভৱ কৰিছে ভালপোৱাৰ জীৱনত আজি আপোনাৰ ভাল অনুভৱ হ'ব বুলি কৈছে এক ভাল সময় আপোনাৰ প্ৰেমৰ সম্পৰ্কৰ ফালৰ পৰাও আজি দিনটোত পাৰ হ'ব সময়মতে অৰ্থাৎ পাৰিবাৰিকভাৱে আজি দিনটো ভাল বুলি কৈছে আৰু কৈছে শুভ সময়মতে আজি দিনটোৰ কৰ্মখিনি কৰাৰ উপৰিও গুলপীয়া ৰঙৰ বস্ত্ৰ পৰিধান কৰক এক ভাল প্ৰতিফলন দেখিবলৈ পাব সময়খিনি হৈছে পুৱা 6:10 পৰা 9:20 ভিতৰত আবেলি 5:10 পৰা ৰাতি 8:40 ভিতৰৰ সময়খিনি শুভ সময় সেইখিনি ব্যৱহাৰ কৰক নিশ্চয়কৈ এক ভাল প্ৰতিফলন দেখিবলৈ পাব শুভ সংখ্যা 5 শুভ ৰং হৈছে গুলপীয়া মিথুন ৰাশি কৈছে যে কোনো কামৰ বাবে আজি আপোনাৰ দুৰ্বলতা অনুভৱ কৰিব পাৰে এনেকুৱা কোনো কাম অৰ্থাৎ যোনটো কাম কৰিবলৈ আপুনি হয়তো মানসিকভাৱেও দুৰ্বল হ'ব পাৰে বা শাৰীৰিকভাৱেও কোনোবা এটা ক্ষেত্ৰত দুৰ্বল হৈ পৰিব পাৰে কাৰণ কেতিয়াবা এনেকুৱা কাম থাকে আমাৰ দৈনন্দিন জীৱনত যোনখিনি আমাৰ কৰিবলৈ হয়তো সাহস নাহে সেয়া লাগিলে আমাৰ মনৰ দুৰ্বলতাই হওক বা যিয়ে হওক গতিকে আপোনাৰ তেনেকুৱা হয়তো কেতিয়াবা আজিৰ দিনটোত অকণমান হ'লেও কোনোবা এটা পৰিস্থিতিত অনুভৱ কৰিব পাৰে স্বাস্থ্যক আজি অৱহেলা নকৰিব স্বাস্থ্যক যিমান পাৰে সিমানটো গুৰুত্ব দিয়ক আৰু যিমানখিনি আপোনাৰ অসুবিধা হয় সেই সকলোখিনি সমাধান কৰিবলৈ চেষ্টা কৰক আজি খং আৰু ৰাগ লগতে বেয়া যোনখিনি খং ৰাগৰ উপৰি বেয়া যোনখিনি চিন্তাধাৰা আছে অৰ্থাৎ বেলেগৰ বিষয়ে বেয়া কৰা চিন্তা বেলেগ কিবাকিবি বেয়া চিন্তা যোনখিনি আপোনাৰ মনত আহে সেই সকলোখিনি আজিৰ দিনটোত যাতে আপোনাৰ নাহে সেইটোক লৈ ভালদৰে ধ্যান দিব আনৰ উপদেশৰ দ্বাৰা আপোনাৰ উন্নতি হোৱাৰ সম্ভাৱনা আছে গতিকে আজি দিনটোত যদি কোনোবাই উপদেশ দিয়ে সেই উপদেশ ভালদৰে আপুনি ভাবি চিন্তি চাব যাতে সেইটো আপোনাৰ কামত আহিব পাৰে কাৰণ কৈছে যে কাৰোবাৰ উপদেশে আপোনাৰ উন্নতি কৰিব পাৰে আজি আপোনাৰ পাৰিবাৰিক সমস্যাৰ লগে লগে আৰ্থিক সমস্যাও আহিব পাৰে সেই গতিকে ঘৰখনৰ লগত জড়িত হৈ থকাটো প্ৰয়োজন আমি হয়তো ডেকা ল'ৰা বা যোনখিনি আছে সেইখিনিয়ে হয়তো ঘৰৰ সমস্যা খুব কমেই গম পাওঁ তেনে ক্ষেত্ৰত কৈছে যে আপুনি যদি তেনেকুৱা এজন হয় তেতিয়াহ'লে নিশ্চয়কৈ ঘৰৰ সমস্যাৰ ক্ষেত্ৰত যদি আপুনি দৰাচলতে সাধাৰণতে যদি ধ্যান নিদিয়ে আজিৰ দিনটোত নিশ্চয়কৈ দিয়ক আৰু ইয়াৰোপৰি যোনসকল ঘৰৰ দায়িত্ব পালন কৰিছে তেওঁলোকৰ ক্ষেত্ৰতো হয়তো টকা পইচাৰ কিছু সমস্যা আজিৰ দিনটোত অলপমান অনুভৱ কৰিব পাৰে ইয়াৰ উপৰিও প্ৰিয়জনৰ লগত থকা সময়ে আপোনাক আজি শক্তিশালী অনুভৱ কৰাব তেওঁৰ লগত কটোৱা সময়খিনি এক ভাল সময় আপোনাৰ কাৰণে কঢ়িয়াই আনিব ইয়াৰ উপৰি সামাজিক তথা ধৰ্মীয় অনুষ্ঠানত যোগদান কৰাৰ কাৰণে আজি দিনটোৰ সময়খিনি ভাল বুলি কৈছে যদি অন্যৰ ভালৰ কাৰণে কিবা কৰিব পাৰে নিশ্চয়কৈ কৰক সমাধান অনুসৰি আজি দিনটো পৰাপক্ষত গুলপীয়া ৰঙৰ বস্ত্ৰ পৰিধান কৰিবলৈ কৈছে আৰু পঞ্জিকাৰ মতে দিয়া শুভ সময় অনুসৰি দিনটোৰ কৰ্মখিনি কৰক নিশ্চয়কৈ এক ভাল প্ৰতিফলন দেখিবলৈ পাব ৰাতিপুৱা 6:10 পৰা 9:20 ভিতৰত আবেলি 5:10 পৰা ৰাতি 8:40 ভিতৰৰ সময়খিনি শুভ সময় সেইখিনি ব্যৱহাৰ কৰক নিশ্চয়কৈ এক ভাল প্ৰতিফলন দেখিবলৈ পাব শুভ সংখ্যা 1 শুভ ৰং হৈছে গুলপীয়া কৰ্কট ৰাশি আপোনাৰ আনন্দ লাভ কৰিব আজি আপোনাৰ কাম বা অন্য কোনো বেলেগ কাম কাজৰ জৰিয়তে অৰ্থাৎ আপুনি দৈনন্দিন যোনটো কাম কৰি আছে যোনটো আপোনাৰ কাম দৰাচলতে সেইটোৰ উপৰিও অন্য কিছুমান কাম কাজৰ ক্ষেত্ৰত কৈছে আৰু ইয়াৰ উপৰি কৈছে যে আজি আপোনাৰ কোনো বেয়া চিন্তা ভাৱনাৰ কথা কোৱা মানুহৰ পৰা আঁতৰত থাকক যোনখিনিয়ে দৰাচলতে আপোনাৰ বিষয়ে ভাল নাভাবে আপোনাৰ বিষয়ে বেয়া চিন্তা কৰে সেইখিনিয়ে কথা কৈছে আৰ্থিক অৱস্থা উন্নত হোৱাৰ সম্ভাৱনা আজিৰ দিনটোত দেখিবলৈ পোৱা যায় গতিকে সেইটোৰ ক্ষেত্ৰতো ধ্যান দিয়ক কষ্ট কৰক যদি সম্ভাৱনা আছে অৰ্থাৎ এইটো কৈছে যদি আজি ভ্ৰমণ কৰে
তেন্তে হলে আপোনাৰ আৰ্থিকভাৱে ব্যয়ৰ পৰিমাণ বহাৰ সম্ভাৱনা আছে আৰু তাৰ ফলত মনটো আপোনাৰ বেয়া হোৱাৰ সম্ভাৱনাও দেখিবলৈ পোৱা যায় গতিকে যদি ভ্ৰমণ কৰে তেন্তে হলে খৰচ খুব কমতকৈ কম কৰিবলৈ বা আজি দিনটোত খৰচৰ ক্ষেত্ৰত ভালদৰে ধ্যান দিব কাৰণ খৰচ হয়তো আজি দিনটোত বেছি হ'ব পাৰে বুলি কৈছে যাৰ পৰিপ্ৰেক্ষিতত আপোনাৰ অলপমান বেয়া লগাৰ সম্ভাৱনাও আছে ইয়াৰোপৰি আজি প্ৰেমত ইন্দ্ৰিয় শক্তি অতিক্ৰম কৰাৰ সম্ভাৱনা আছে বুলি কৈছে এক ভাল প্ৰতিফলন দেখিবলৈ পাব বন্ধুৰ সৈতে আনন্দময় সময় আজি দিনটোত আপোনাৰ পাৰ কৰিবলৈ সক্ষম হ'ব তেওঁলোকৰ লগত কটোৱা সময়খিনি আপোনাৰ হয়তো দিনটোৰ সকলোতকৈ ভাল সময়ো হ'ব পাৰে আপোনাৰ আজিৰ পাৰিবাৰিকভাৱে উত্তেজনাৰ কাৰণ হ'ব আপোনাৰ পত্নীৰ কাম কাজ বা আপোনাৰ পত্নী কিছুমান কাম বা তেনেকুৱা ধৰণৰ ব্যৱহাৰে হয়তো আপোনাক পাৰিবাৰিকভাৱে খং উঠাই দিব পাৰে সমাধান অনুসৰি আজি দিনটো পৰাপক্ষত আপুনি কমলা ৰঙৰ বস্ত্ৰ পৰিধান কৰক আৰু পঞ্জিকাৰ মতে দিয়া শুভ সময় অনুসৰি দিনটোৰ কৰ্মখিনি কৰক নিশ্চয়কৈ এক ভাল প্ৰতিফলন দেখিবলৈ পাব ৰাতিপুৱা 6:10-9:20 ভিতৰত আবেলি 5:10-8:40 ভিতৰৰ সময়খিনি শুভ সময় সেইখিনি ব্যৱহাৰ কৰক নিশ্চয়কৈ ভাল এক প্ৰতিফলন দেখিবলৈ পাব শুভ সংখ্যাত 4 শুভ ৰং হৈছে কমলা সিংহ ৰাশি আপোনাৰ ব্যৱসায়িকভাৱে আজি দিনটো ভালকৈ পৰিৱৰ্তন দেখিবলৈ পাব আজি দিনটোত ব্যৱসায়িকভাৱে এক ভাল পৰিৱৰ্তন আপোনাৰ অহাৰ সম্ভাৱনা আছে ইয়াৰ উপৰি আপোনাৰ পঢ়াৰ ক্ষেত্ৰতো আজি ভালকৈ পাৰ হ'ব পঢ়া শুনাৰ ফালৰ পৰাও এক ভাল সময় আজি দিনটোত দেখিবলৈ পোৱা যায় গতিকে পঢ়া শুনাৰ লগত যোনসকল জড়িত হৈ আছে তেওঁলোকে আজি দিনটোত পঢ়া শুনাৰ ক্ষেত্ৰত নিজৰ যিখিনি ক্ষমতা আছে সেইখিনি নিশ্চয়কৈ প্ৰয়োগ কৰিবলৈ নাপাহৰিব লগতে আজি আপোনাৰ যি দ্বাৰা কাম কৰি ভাল অনুভৱ কৰে তেনে কামখিনি নিশ্চয়কৈ কৰক যাতে আপোনাৰ মনটো ভাল লাগি থাকে বা এক ভাল সময় আপুনি পাৰ কৰিব পাৰে আপোনাৰ প্ৰভাৱশালী মনোভাৱ ব্যৱহাৰ কৰক আৰ্থিকভাৱে আজি দিনটোত আপোনাক উন্নতি কৰিবলৈ সক্ষম কৰাব গতিকে আপুনি আৰ্থিকভাৱে অৰ্থাৎ আপোনাৰ প্ৰভাৱশালী যি মনোভাৱ আছে সেইটো নিশ্চয়কৈ আজি দিনটোত ব্যৱহাৰ কৰক কাৰণ আপুনি যেতিয়ালৈকে কোনো এটা কামত আপোনাৰ 100% দি কষ্ট নকৰে তেতিয়ালৈকে আপুনি জোখতকৈ বেছি যিখিনি সফলতা পাবলগীয়া আছে সেইখিনি হয়তো নাপাব পাৰে গতিকে কষ্ট কৰাত কোনো ধৰণৰ আপোনালোকে সুৰাক এৰি নিদিব কোনোৱে আপোনাৰ কামত বাধা আনিবলৈ চেষ্টা কৰিব পাৰে গতিকে যদিও বাধা আনিবলৈ চেষ্টা কৰে আপুনি সেইখিনি সমাধান কৰি পেলাই আগবাঢ়ি যাব দিনটো আপোনাৰ চাৰিওফালে সুবাস বিয়পিব আপোনাৰ ভাল লগা মানুহখিনিয়ে আপোনাক ভাল পোৱা মানুহখিনিয়ে আপোনাৰ দিনটো খুব সুন্দৰ কৰি তুলিব বুলি কৈছে আপোনাৰ ভালপোৱাৰ যি উৎসাহ আছে যি আনন্দ আছে যি অনুভৱ আছে সেইখিনি আজি দিনটোত কৰিব আপুনি ভ্ৰমণ কৰাৰ পক্ষে দিনটো ভাল নহয় বুলি কৈছে আজি দিনটোত পাৰিলে আপুনি কোনো ধৰণৰ ভ্ৰমণ নকৰাটোৱে ভাল হ'ব পাৰিবাৰিকভাৱে আজি আপোনাৰ মনোমালিন্য হ'ব পাৰে আৰু আপোনাৰ পত্নীৰ লগত বিৰল প্ৰভাৱ দেখিবলৈ পাব পাৰে বুলি কৈছে গতিকে ভালদৰে ধ্যান দিব যাতে কোনো ধৰণৰ বিৰল প্ৰভাৱ নপৰে আজি সমাধান অনুসৰি পৰাপক্ষত ৰঙা ৰঙৰ বস্ত্ৰ পৰিধান কৰিবলৈ কৈছে আৰু পঞ্জিকাৰ মতে দিয়া শুভ সময় অনুসৰি দিনটোৰ কৰ্মখিনি কৰিবলৈ কৈছে যাতে এক ভাল প্ৰতিফলন দেখিবলৈ পায় সময়খিনি হৈছে 6:10-9:20 ভিতৰত সন্ধিয়া বা আবেলি 5:10-8:40 ভিতৰৰ সময়খিনি শুভ সময় শুভ সংখ্যা হৈছে 8 শুভ ৰং হৈছে ৰঙা কন্যা ৰাশিৰ কৈছে যে আপোনাৰ লগত আজি মানুহবোৰৰ ব্যৱহাৰ হয়তো আন দিনাৰ তুলনাত বেলেগ হ'ব পাৰে আপোনাৰ ব্যক্তিত্বৰ কাৰণে এতিয়া এই যে বেলেগ বুলি ক'লে সেই বেলেগটো আপুনি কেতিয়া অনুভৱ কৰিব যেতিয়া আপুনি মানুহখিনিৰ সৈতে কথা পাতিব তেতিয়া আৰু এই বেলেগটো বুলি ক'বলৈ গ'লে ইয়াত ভাল নে বেয়া সেইটো ক'বলৈ যোৱা নাই কাৰণ সেইটো আপোনাৰ কৈছে যে ব্যক্তিত্বৰ ওপৰত ব্যৱহাৰ অৰ্থাৎ ব্যক্তিত্বৰ কাৰণে সেইটো হ'ব গতিকে আপুনি যেনেকুৱা এটা ব্যক্তিত্ব প্ৰকাশ কৰিছে মনুষ্যৰ আগত আপোনাৰ মানুহখিনিৰ আগত সেইটো ব্যক্তিত্বৰ বিপৰীতে আপুনি মানুহৰ পৰা সেইটো ব্যৱহাৰ পাব আৰ্থিকভাৱে উন্নতি হোৱাৰ সম্ভাৱনা আছে বুলি কৈছে গতিকে আপুনি যোনটো ক্ষেত্ৰত টকা উপাৰ্জন কৰি আছে সেই ক্ষেত্ৰটোত নিশ্চয়কৈ আজিৰ দিনটোত কষ্ট কৰক ইয়াত কৈছে যে আৰ্থিকভাৱে উন্নতি হোৱাৰ সম্ভাৱনা আছে ইয়াত সম্ভাৱনা বুলি এইটো কাৰণে কৈছে কাৰণ সেই ক্ষেত্ৰত আপুনি কষ্ট কৰিব লাগিব
কষ্ট কৰিলেহে আপুনি সেইটোৰ পৰা উপাৰ্জন কৰিব পাৰিব। ইয়াত কেৱলমাত্ৰ ৰাশিফলত আপোনাক এটা ইংগিত দি দিছে। নিজকে আজি বেছি আশাবাদী কৰি তোলাৰ কাৰণে চেষ্টা কৰক। অৰ্থাৎ কিবা এটা কাম যদি কৰি আছে, নিজকে সেই কামটোৰ প্ৰতি আপুনি সদায় ভাল চিন্তাটো, পজিটিভ যোনটো ভাল আপোনাৰ চিন্তা আছে, সেইটো আনিবলৈ চেষ্টা কৰক। কাৰণ আপুনি যেতিয়াই ভাল চিন্তা আনিব, তেতিয়াহে আপোনাৰ কামটোৰ ক্ষেত্ৰত আপোনা আপুনি এক ভাল ফলাফল দেখিবলৈ পাব। আজি আপোনাৰ মনত ভাৱনাবোৰৰ ভাল চিন্তা আনিবলৈ কৈছে। প্ৰথমতে যিটো ক'লোঁ সেই একেটা কথাই, লগতে কৈছে ঘৰৰ মানুহৰ হাঁহিপূৰ্ণ পৰিৱেশে এক সকলোৰে মন আনন্দিত কৰি তুলিব। ঘৰখনত যদি চবেই হাঁহি ফূৰ্তি কৰি থাকে, ইজনে সিজনক মাত বোল ভালদৰে কৰি থাকে, হয়তো ঘৰখন কিমান সুন্দৰ হৈ পৰে, ঠিক সেইটো পৰিৱেশে আপোনাৰ ঘৰত আজি হয়তো আনিবলৈ কৈছে, চেষ্টা কৰিবলৈ কৈছে। প্ৰেমত আজি আপোনাৰ আনদিনাৰ তুলনাত ভালকৈ পাৰ হ'ব। গতিকে যোনটো প্ৰেমৰ সম্পৰ্কত আছে, যদি বেয়া চলি আছিলে বা যদি বেয়া চলা নাই, তেতিয়াহ'লে সাধাৰণকৈ যাব, ভালদৰে যাব। আৰু যদি বেয়া চলি আছিলে, আজি দিনটোত চেষ্টা কৰক ভাল কৰিবলৈ, নিশ্চয়কৈ ভাল হ'ব। আজি আপোনাৰ সহকাৰীৰ সৈতে উত্তেজনাপূৰ্ণ মতভেদ হ'ব পাৰে বুলি কৈছে। অৰ্থাৎ যোনজনে আপোনাক সহায় কৰি দিয়ে, তেওঁৰ লগতে হয়তো কিবা কাৰণত যুক্তি তৰ্ক বা তেনেকুৱা ধৰণৰ তৰ্কাতৰ্কি হ'বও পাৰে। আজি আপোনাৰ পত্নীৰ সৈতে এটা মধুৰ দিন পাৰ হ'ব বুলি কৈছে। এক ভাল দিন পৰিলক্ষিত হ'ব স্বামী পত্নীৰ মাজত। সমাধান অনুসৰি কৈছে যে আজি দিনটোত আপুনি পৰাপক্ষত সেউজীয়া ৰঙৰ বস্ত্ৰ নিশ্চয়কৈ পৰিধান কৰক আৰু পঞ্জিকাৰ মতে দিয়া শুভ সময় অনুসৰি দিনটোৰ কৰ্মখিনি কৰিবলৈ চেষ্টা কৰক। ভাল এক প্ৰতিফলন নিশ্চয়কৈ দেখিবলৈ পাব। সময়খিনি হৈছে পুৱা 6:10 পৰা 9:20 ভিতৰত, বিয়লি 5:10 পৰা 8:40 ভিতৰত। সময়খিনি শুভ সময়, শুভ সংখ্যা 1, শুভ ৰং হৈছে সেউজীয়া। তুলা ৰাশি, তুলা ৰাশি ব্যক্তিসকলৰ কৈছে যে আপোনাৰ বন্ধুত্বৰ কাৰণে আজি ভালকৈ পাৰ হ'ব। আপোনাৰ বন্ধু বান্ধৱ যোনসকল আছে, তেওঁলোকৰ লগত সময় কটোৱাৰ জৰিয়তে এটা ভাল সময় পাৰ হ'ব বুলি কৈছে। এক সুন্দৰ পৰিস্থিতি, সুন্দৰ দিন আজি হয়তো আপুনি অতিবাহিত কৰিব পাৰে, কাৰণ বন্ধুৱে সদায় ভালটোৱে চিন্তা কৰে, যদিহে আপোনাৰ ভাল বিচৰা বন্ধু হয়। পঢ়াৰ ক্ষেত্ৰত আজি আপোনাৰ ভালকৈ পাৰ হ'ব। হয়তো পঢ়াৰ লগত জড়িত আপোনাৰ বন্ধুৰ লগত লগ হ'বও পাৰে। অৰ্থাৎ এনেকুৱা ধৰণৰ কোনো বন্ধু আপোনাৰ পঢ়াৰ লগত জড়িত হৈ থকা বৰ্তমান সময়ত তেওঁৰ সৈতে কথা বতৰা বা লগ হোৱাৰ জৰিয়তে আৰু বেছি ভাল হ'ব বুলি কৈছে। আপোনাৰ আজি আনৰ লগত কৰা মত বিনিময়ৰ যোগেদি আপোনাৰ মনত আনন্দৰ সঞ্চাৰ হ'ব বুলি কৈছে আজি। আৰু কৈছে যে আৰু আপোনাৰ স্বাস্থ্যৰ ক্ষেত্ৰতো ভাল ফল আজি দিনটোত পৰিবলৈ দেখা পাব পাৰে। গতিকে নিশ্চয়কৈ আজি দিনটো আপুনি আনৰ লগত কথা বতৰা নিশ্চয়কৈ পাতক। আৰু এইটো কৈছে যে আন বুলি কওঁতে সকলোৰে লগত নহয়, যোনসকলৰ লগত কথা পাতিলে আপোনাৰ বেয়া চিন্তাধাৰা হয় বা তেওঁলোকৰ লগত কথা পাতিলে এটা মনত খঙহে হয়, সেইসকলৰ লগত নহয়, যোনসকলৰ লগত ভাল হয় সেইসকলৰ লগত। আজি যদি অৱহেলা কৰে তেন্তে আপোনাৰ আজি কৰ্মত বিপদত আহিব পাৰে বুলি কৈছে। গতিকে অৱহেলা নকৰিব, কাৰণ এলাহ কৰিলে আপোনাৰ চব কাম বৰবাদ হ'ব পাৰে। বিনিয়োগ আজি দিনটোত লাভদায়ক হ'ব, গতিকে বিনিয়োগৰ ক্ষেত্ৰতো আপুনি ধ্যান দিয়াটো খুবেই প্ৰয়োজন। সংগীৰ সৈতে আজি কোনো ডেটিঙত নাইবা মনোৰঞ্জনজনক বিষয়ত যাওক, আনন্দ নিশ্চয়কৈ লাভ কৰিব সংগীৰ লগত যোৱাৰ জৰিয়তে। আজি প্ৰিয়জনক কোনো ধৰণৰ প্ৰতিশ্ৰুতি নিদিব, কাৰণ প্ৰতিশ্ৰুতি দিয়াৰ জৰিয়তে হয়তো আপোনালোকৰ ভৱিষ্যতটো বেয়া হ'ব পাৰে। কাৰণ আজি প্ৰতিশ্ৰুতি দিলে যদি পিছত সেইটো পূৰ কৰিব নোৱাৰে, আপুনি হয়তো বিপাঙত পৰি যাব পাৰে। কাৰণ কেতিয়াবা এনেকুৱা ধৰণৰ পৰিস্থিতি আহি পৰে যে আপুনি ধৰি লওক আজি এটা প্ৰতিশ্ৰুতি দি দিলে যে মই এইটো কৰিম বা সেইটো কৰিম, কিন্তু ভৱিষ্যতে এনেকুৱা এটা পৰিস্থিতি আহিব যোনটো সময়ত আপুনি বেলেগৰ কথা ভাবিবলগীয়া হ'ব পাৰে। অৰ্থাৎ আপুনি দুভৰি দুখন নাও দিয়া নিচিনা, অৰ্থাৎ দুখন নাও দুটা ভৰি দিয়া নিচিনা হ'ব। গতিকে খুব ভালদৰে আজি আপোনাক ভাবি চিন্তি দিবলৈ কৈছে। গুৰুত্বপূৰ্ণ ব্যক্তিৰ সৈতে কথোপকথনত ভালকৈ ধ্যান দিয়ক, যাতে আপোনাৰ কথোপকথনটো বা যিটো উদ্দেশ্য লৈ কথা পাতিব সেইটো যাতে বেয়া হৈ নপৰে। পাৰিবাৰিকভাৱে আপোনালোকৰ স্বামী স্ত্ৰীৰ মাজত আজি দিনটোত ভালেই দেখিবলৈ পোৱা যায়। সমাধান অনুসৰি কৈছে যে পৰাপক্ষত হালধীয়া ৰঙৰ বস্ত্ৰ পৰিধান কৰক আৰু পঞ্জিকাৰ মতে দিয়া শুভ সময় অনুসৰি দিনটোৰ কৰ্মখিনি কৰক, নিশ্চয়কৈ এক ভাল প্ৰতিফলন দেখিবলৈ পাব। ৰাতিপুৱা 6:10 পৰা 9:20 ভিতৰত, আবেলি 5:10 পৰা ৰাতি 8:40 ভিতৰত সময়খিনি শুভ সময়, সেইখিনি ব্যৱহাৰ কৰক, ভাল প্ৰতিফলন দেখিবলৈ পাব। শুভ সংখ্যা 7, শুভ ৰং হৈছে হালধীয়া। বৃশ্চিক ৰাশি, বৃশ্চিক ৰাশিৰ ব্যক্তিসকলৰ আজি দিনটোত কৈছে যে আনদিনাৰ তুলনাত আপোনাৰ আজি দিনটো সুখ আপুনি অনুভৱ কৰিব। গতিকে আনদিনা আপোনাৰ যেনেদৰে পাৰ হৈছিলে, আজি দিনটোত আপোনাৰ অলপমান সুখ অনুভৱ কৰিব বুলি কৈছে।
লগতে পহার লগত জড়িত থকা সকলৰ বাবেও আন দিনাতকৈ ভাল হ'ব। আজি কামকাজৰ ক্ষেত্ৰত বহুত প্ৰভাৱ থকাৰ পিছতো আপুনি কিন্তু আজি দিনটো কৰ্মখিনি খুব সুন্দৰকৈ অতিবাহিত কৰি নিবলৈ সক্ষম হ'ব বুলি কৈছে। এক ভাল সময় পাৰ কৰিব পাৰিব। ইয়াৰ উপৰি কৈছে যে আপোনাৰ আজি দিনটোত যি ভদ্ৰ ব্যৱহাৰ আছে সেই আপোনাৰ ভদ্ৰ ব্যৱহাৰৰ জৰিয়তে মানুহৰ পৰা ভাল কথা বতৰা প্ৰশংসাসূচক বাক্য শুনিবলৈ লাভ কৰিব, অৰ্থাৎ শুনিবলৈ পাব। অতীতৰ বিনিয়োগ আজি দিনটোত লাভদায়ক প্ৰমাণিত হ'ব। গতিকে অতীতত যদি কিবা এটা তেনেকুৱা ধৰণৰ বিনিয়োগ কৰি থৈছিলে আপুনি আজি দিনটোত নিশ্চিন্ত হৈ থাকক, আপোনাৰ সেইটোৱে বহুত লাভ দিব। কেৱল মাত্ৰ আপুনি সেই যোনটো ক্ষেত্ৰত বিনিয়োগ কৰিছিলে সেইটো ভালদৰে আজি দিনটো ব্যৱহাৰ কৰিব পাৰিব লাগিব। আজি যৌথভাৱে কোনো ধৰণৰ বিনিয়োগ কৰিবলৈ হাক দিছে, কাৰণ আপুনি যোনজন ব্যক্তিৰ সৈতে বিনিয়োগ কৰিব একেলগ হৈ তেওঁ হয়তো আপোনাৰ বিনিয়োগত ভৱিষ্যতটো বেয়া কৰিবও পাৰে। সম্পৰ্ক গঢ়াৰ কাৰণে দিনটো ভাল বুলি কৈছে। গতিকে আজি দিনটোত যদি কাৰোবাৰ সৈতে বিজনেছৰ লগত জড়িত, পঢ়াৰ লগত জড়িত বা অন্যান্য কোনো তেনেকুৱা ধৰণৰ সম্পৰ্ক যদি গঢ় দিওঁ বুলি ভাবে চেষ্টা কৰিব পাৰে আজি দিনটো। আজি আপোনাৰ প্ৰিয়জনে কোনো বিৰক্তিকৰ কথা ক'ব পাৰে বুলি কৈছে আপোনাক। গতিকে যদিও আপোনাৰ প্ৰিয়জনে কোনো ধৰণৰ এনেকুৱা কথা কয়, শান্তিৰ জৰিয়তে অৰ্থাৎ খুব ধুনীয়াকৈ আপোনালোকে সেইটো মীমাংসা কৰি ল'ব। ভ্ৰমণ আজি যদি কৰে সেই ভ্ৰমণ আপোনাৰ লাভদায়ক হ'ব। লগতে কৈছে যে আজি আপোনাৰ পাৰিবাৰিকভাৱে অলপমান সমস্যা হোৱাৰ সম্ভাৱনা আছে, যাৰ ফলত আপোনাৰ পাৰিবাৰিক জীৱনত বেয়া প্ৰভাৱ পৰিব পাৰে। সমাধান অনুসৰি পৰাপক্ষত বেঙুনীয়া ৰঙৰ বস্ত্ৰ পৰিধান কৰক আৰু পঞ্জিকাৰ মতে দিয়া শুভ সময় অনুসৰি দিনটোৰ কৰ্মখিনি কৰক, নিশ্চয়কৈ এক ভাল প্ৰতিফলন দেখিবলৈ পাব। ৰাতিপুৱা 6:10 পৰা 9:20 ভিতৰত, আবেলি 5:10 পৰা ৰাতি 8:40 ভিতৰৰ সময়খিনি শুভ সময়। শুভ সংখ্যা 9, শুভ ৰং হৈছে বেঙুনীয়া। ধনুৰাশি, আজি আপোনাৰ কামবোৰৰ ক্ষেত্ৰত অলপ ভালদৰে চিন্তা চৰ্চা কৰি আজি পাৰিবাৰিকভাৱে খৰচ বঢ়াৰ সম্ভাৱনা আছে। অৰ্থাৎ এইটো হয়তো আপোনালোকৰ অলপমান খেলিমেলি লাগিছে যে আজি আপোনাৰ কামবোৰৰ ক্ষেত্ৰত অলপ ভালদৰে চিন্তা চৰ্চা কৰিবলৈ কৈছে। যিখিনি কাম কৰে সেইখিনি ক্ষেত্ৰত ইয়াতে এডাল দাঢ়ি হ'ব লাগিছিলে যোনডাল মই নিলিখিলোঁ। যি কি নহওক, ইয়াৰ পিছৰ শাৰীটো আছিলে যে আজি পাৰিবাৰিকভাৱে অলপমান খৰচ আপোনালোকৰ বাঢ়িবও পাৰে, গতিকে ধ্যান দিব, নিজৰ কামত নজৰ দিব কৈছে আজি দিনটোত। কোনো কামত আজি যোগদান কৰিব নোৱাৰাৰ বাবে আপোনাৰ মন হয়তো বেয়া লাগিব পাৰে, অৰ্থাৎ ক'ৰবাত কিবা এটা কৰিব বিচাৰিছিলে কৰিব নোৱাৰিলে তেনে পৰিপ্ৰেক্ষিতত বেয়া লাগিব পাৰে বুলি কৈছে। আৰু কৈছে যে খেলা কাৰ্যৰ কাৰণে আজি দিনটো কিন্তু আপোনাৰ ভাল। আজি আপোনাৰ পৰা আপোনাৰ লগত থকা মানুহবোৰে আনন্দ নাপাব পাৰে, সেয়েহে আজি কোনো ধৰণৰ সন্তুষ্টজনক কাম নকৰিব, তেওঁলোকক সন্তুষ্ট কৰিবৰ বাবে, মনটো ভাল লগাবৰ বাবে। পঢ়াৰ লগত জড়িত যোনসকল জড়িত আছে, যোনসকল বিদ্যাৰ্থী, তেওঁলোকৰ ক্ষেত্ৰত আজি দিনটো কোনো বিষয়ক লৈ অলপমান চিন্তা হ'ব পাৰে। যদিহে খুব বেছি পঢ়া শুনাৰ লগত জড়িত তেওঁলোকৰ ক্ষেত্ৰত, ফলাফল ক'বলৈ গ'লে আজি দিনটোত আপোনাৰ যদি কোনো ধৰণৰ ফলাফলৰ আশা আছিলে বা তেনেকুৱা ধৰণৰ কোনো বিষয় জড়িত হৈ আছে, আজি দিনটোত সেই ফলাফল কিন্তু ভাল হ'ব পাৰে। পাৰিবাৰিকভাৱে আজি দিনটো আপোনাৰ এক ভাল দিন পৰিলক্ষিত হ'ব। সমাধান অনুসৰি পৰাপক্ষত আজি দিনটোত আপুনি বগা ৰঙৰ বস্ত্ৰ পৰিধান কৰক আৰু পঞ্জিকাৰ মতে দিয়া শুভ সময় অনুসৰি দিনটোৰ কৰ্মখিনি কৰক, এক ভাল প্ৰতিফলন দেখিবলৈ পাব। ৰাতিপুৱা 6:10 পৰা 9:20 ভিতৰত, আবেলি 5:10 পৰা ৰাতি 8:40 ভিতৰৰ সময়খিনি শুভ সময়, সেইখিনি ব্যৱহাৰ কৰক, নিশ্চয়কৈ এক ভাল প্ৰতিফলন দেখিবলৈ পাব। শুভ সংখ্যা 1, শুভ ৰং হৈছে বগা। মকৰ ৰাশি, মকৰ ৰাশিৰ ব্যক্তিসকলক কৈছে যে আপোনালোকৰ আজি দিনটোত এক ভাল সময়, অৰ্থাৎ নতুন কাম কাজৰ ক্ষেত্ৰত অতি সুন্দৰকৈ পাৰ হ'ব। তাৰোপৰি বিদ্যাৰ্থী যোনসকল আছে পঢ়া শুনাৰ লগত জড়িত, তেওঁলোকৰো আজি দিনটো আগতকৈ অধিক উন্নত দেখিবলৈ পাব বুলি কৈছে তেওঁলোকৰ মনৰ ক্ষেত্ৰত। আৰ্থিক জগতত আপোনাৰ আজি নতুন কোনো চিন্তাধাৰাৰ মাজেৰে অতি সুন্দৰকৈ পাৰ হ'ব। গতিকে যোনটো আৰ্থিক ক্ষেত্ৰত আপুনি জড়িত হৈ আছে আজি দিনটোত নিশ্চয়কৈ চিন্তা চৰ্চাখিনি সুন্দৰকৈ কৰক। আজি স্বাস্থ্য উন্নত কৰাৰ কাৰণে আপোনাৰ যথেষ্টখিনি সময় লাভ কৰিব। আপোনাৰ কামৰ উদ্যম আজি দিনটোত ভাল কামত ব্যৱহাৰ কৰিবলৈ কৈছে, এক ভাল ফল পোৱাৰ সম্ভাৱনা আছে। পিতৃ মাতৃৰ স্বাস্থ্য আজি দিনটোত ভালে পাৰ হ'ব।
তেওঁলোকৰ স্বাস্থ্যক লৈ কোনো ধৰণৰ চিন্তা কৰিবলগীয়া বিষয় নাই। আজি ভাল পোৱাত আপোনাৰ এক ভাল অনুভূতি হ'ব বুলি কৈছে। এক ভাল সময় আজি দিনটোত আপোনাৰ ভাল পোৱাৰ জৰিয়তে দেখিবলৈ পাব। ঘৰত আজি মাংগলিক কাম কাজ হোৱাৰ সম্ভাৱনা আছে, গতিকে ঘৰৰ ক্ষেত্ৰতো আজি দিন যদি কিবা তেনেকুৱা ধৰণৰ কৰ্ম কৰোঁ বুলি ভাবে খুবেই ভাল। খুব বেছি প্ৰত্যাশাই কিন্তু আপোনাক পাৰিবাৰিকভাৱে ভাল ফল নেদেখুৱাব, গতিকে প্ৰত্যাশা আজিৰ দিনটোত খুব কম কৰিবলৈ চাব। আৰু কৈছে সমাধান অনুসৰি পৰাপক্ষত বগা ৰঙৰ বস্ত্ৰ পৰিধান কৰক আৰু পঞ্জিকাৰ মতে দিয়া শুভ সময় অনুসৰি দিনটোৰ কৰ্মখিনি কৰক, ভাল ফল পাব। সময়খিনি হৈছে পুৱা 6:10 পৰা 9:20 ভিতৰত, সন্ধিয়া বা আবেলি 5:10 পৰা ৰাতি 8:40 ভিতৰৰ সময়খিনি শুভ সময়। শুভ সংখ্যা 3, শুভ ৰং হৈছে বগা। কুম্ভ ৰাশি। কুম্ভ ৰাশি ব্যক্তিসকলক কৈছে যে আজি দিনটোত কোনো আপোনাৰ মনত সন্দেহ থকা কাম কৰিবলৈ নাযাব, কাৰণ সেইখিনিৰ জৰিয়তে আপোনাৰ আজি দিনটো সেই কামটো ভালকৈ পাৰ নহ'ব আৰু সমস্যাৰ সন্মুখীন হ'ব পাৰে। কাম কৰিবৰ কাৰণে আপোনাৰ আজি দিনটো সাহসো আপুনি লাভ কৰিব বুলি কৈছে। এক ভাল সাহস বা এক ভাল প্ৰতিফলন দেখিবলৈ পাব। আজি যদি আনৰ কথামতে বিনিয়োগ কৰে তেন্তেহ'লে কিন্তু আপোনাৰ লোকচান হোৱাৰ সম্ভাৱনা আছে, গতিকে বেলেগে যদি কিবা এটা আপোনাক উকজাচি থাকে বিনিয়োগ কৰিবৰ কাৰণে খুব ভালদৰে ভাবি চিন্তি ল'ব। আপোনাৰ প্ৰেমত আজি গভীৰ প্ৰেমৰ গভীৰ ভালপোৱা যিখিনি আছে সেইখিনি অনুভূতি হ'ব পাৰে বুলি কৈছে। আৰু যদিও অলপমান সমস্যা আছে বুলি কৈছে, আপোনাৰ ভাল আছে যদিও অলপমান বেয়াও আছে, গতিকে ধ্যান দিব। আপোনাৰ পঢ়া শুনাৰ ক্ষেত্ৰত আজি অলপ সমস্যা আহিব পাৰে। আজি পৰিয়ালৰ সদস্যৰ কোনো সিদ্ধান্ত গ্ৰহণৰ কাৰণে জোৰ আহিব পাৰে বুলি কৈছে। আপোনাৰ কোনো বিষয়ত সিদ্ধান্ত ল'বৰ বাবে বা তেনেকুৱা ধৰণৰ বাণিজ্যিকভাৱে আজি আপোনাৰ ভ্ৰমণ যদি কৰে, আপোনাৰ সেই বাণিজ্যিকভাৱে যি ভ্ৰমণ কৰিব সেই ভ্ৰমণ আপোনাৰ লাভদায়ক প্ৰমাণিত হ'ব। বিবাহিত জীৱনত আজি আপোনাৰ ভালকৈ পাৰ হ'ব। বিবাহিত জীৱন এক সুন্দৰ আৰু আজিৰ দিনটোত এক ভাল প্ৰতিফলন দেখুৱাব। সমাধান অনুসৰি পাৰিবাৰিকভাৱে আজিৰ দিনটোত, অৰ্থাৎ পাৰিবাৰিক নহয় পৰাপক্ষত, হালধীয়া ৰঙৰ বস্ত্ৰ পৰিধান কৰক আৰু পঞ্জিকাৰ মতে দিয়া শুভ সময় অনুসৰি দিনটোৰ কৰ্মখিনি কৰক, এক ভাল প্ৰতিফলন দেখিবলৈ পাব। সময়খিনি হৈছে পুৱা 6:11 পৰা 9:20 ভিতৰত, আবেলি 5:20 পৰা ৰাতি 8:40 ভিতৰৰ সময়খিনি শুভ সময়। শুভ সংখ্যা 2, শুভ ৰং হৈছে হালধীয়া। মীন ৰাশি। যিবোৰ কামৰ মাজেৰে আপোনাৰ দিনটোৰ সময়বোৰ ভালদৰে পাৰ হয় সেইবোৰ কামত আজি আপুনি পুনৰবাৰ সুন্দৰকৈ শুভকৈ পাৰ কৰিব পাৰিব। আপোনাৰ আজি কোনো ভাল কামৰ কাৰণে ভাল দিন বুলি কৈছে। কিবা যদি আপোনাৰ ভাল অৰ্থাৎ শুভ কৰ্ম কৰিবলৈ আগবাঢ়ি যাওঁ বুলি ভাবে আজি দিনটো আপোনাৰ সেই শুভ কৰ্মখিনিৰ ক্ষেত্ৰত ভাল বুলি কৈছে। ইয়াৰোপৰি আপোনাৰ আজি যদি আনৰ কথামতে বিনিয়োগ কৰে তেন্তেহ'লে আপোনাৰ ক্ষতি হোৱাৰ সম্ভাৱনা আছে বুলি কৈছে বিনিয়োগৰ ক্ষেত্ৰত। গতিকে যদিও বিনিয়োগ কৰে আনে যিমান ক'লেও নিজে খুব ভালদৰে কিন্তু আজি দিনটোত ভাবি চিন্তি ল'বলৈ নাপাহৰিব। পঢ়া শুনাৰ লগত জড়িত থকা সকলৰ বাবে আজি দিনটো আপোনাৰ ভালে পাৰ হ'ব। আৰু কৈছে যদি কোনো নতুন কাম আপুনি আৰম্ভ কৰিব বিচাৰে তেন্তেহ'লে আপোনাৰ আজি দিনটো ভাল পাৰ হ'ব। দিনটো কোনো ধৰণৰ চিন্তা আপোনাৰ দেখিবলৈ পোৱা নাযায়। আজি আপোনাৰ পাৰিবাৰিকভাৱে আনন্দৰে ভৰা দিন পৰিলক্ষিত হ'ব। ভাল পোৱাৰ কাৰণে আজি বেছি আৱেগিক হ'বলৈ হাক দিছে। ভ্ৰমণ লাভদায়ক হোৱাৰ সম্ভাৱনা আছে বুলি কৈছে আজিৰ দিনটোত। আৰু কৈছে আপোনাৰ আজি পাৰিবাৰিকভাৱেও দিনটো খুব সুন্দৰকৈ পাৰ হ'ব। সমাধান অনুসৰি পৰাপক্ষত নীলা ৰঙৰ বস্ত্ৰ পৰিধান কৰক আৰু পঞ্জিকাৰ মতে দিয়া শুভ সময় অনুসৰি দিনটোৰ কৰ্মখিনি কৰক, নিশ্চয়কৈ এক ভাল প্ৰতিফলন দেখিবলৈ পাব। ৰাতিপুৱা 6:10 পৰা 9:20 ভিতৰত, আবেলি 5:10 পৰা ৰাতি 8:40 ভিতৰৰ সময়খিনি শুভ সময়। সেইখিনি ব্যৱহাৰ কৰক, নিশ্চয়কৈ ভাল প্ৰতিফলন দেখিবলৈ পাব।